আই এছ আৰ সন্দেহত জালত পৰিছে দম্পতি। 38টা দিনে বাহৰ পাতি আছিল তিনিচুকীয়াৰ এখন হোটেলত। পত্নীসহ সেনা আৰক্ষীৰ জালত মহম্মদ হায়াত খাতিব। তিনিচুকীয়াত সন্দেহজনক আই এছ আই সদস্য গ্ৰেপ্তাৰ। পত্নীসহ সেনা আৰক্ষীৰ জালত মহম্মদ হায়াত খাতিব। 38 দিন ধৰি তিনিচুকীয়াৰ অভিজাত হোটেল চেফায়াৰত বাহৰ পাতি আছিল সন্দেহজনক আই এছ আই দম্পতীয়ে। অৰুণাচল প্ৰদেশৰ চাংলাঙত থকা পাৱাৰ গ্ৰীড কৰ্পৰেচন অৱ ইণ্ডিয়াত কৰ্মৰত হৈ থকা বুলি হোটেল কৰ্তৃপক্ষক জনাইছিল দম্পতীটোৱে। পাৱাৰ গ্ৰীডত চাকৰি কৰাৰ অচিলাৰে সেনা জোৱান আৰু বিষয়াৰে বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি তুলিছিল মহম্মদ হায়াত খাতিবে। তাৰ পাছত সেনা চাউনীত প্ৰৱেশ কৰি সংগ্ৰহ কৰিছিল গুৰুত্বপূৰ্ণ তথ্য। এই সন্দেহৰ আধাৰতে তিনিচুকীয়া আৰক্ষীৰ সহযোগত হোটেল চেফায়াৰত অভিযান চলালে ভাৰতীয় সেনাৰ লাইপুলি ব্ৰিগেডে। অভিযানত মহম্মদ হায়াত খাতিবে লগত লৈ ফুৰা পাৱাৰ গ্ৰীডৰ পৰিচয় পত্ৰ ভুৱা বুলি নিশ্চিত হ'ল সেনা আৰক্ষী। লগে লগে পত্নী সামিনা ইয়াকুবৰ লগতে সেনা আৰক্ষীয়ে কৰায়ত্ব কৰিলে মহম্মদ হায়াত খাতিবক। সোধা পোছাত পোহৰলৈ আহিল মহম্মদ হায়াত খাতিবৰ আই এছ আই লিংক। কৰ্ণাটকৰ হুবলিত ঘৰ মহম্মদ হায়াত খাতিবৰ, পত্নী সামিনা ইয়াকুব জম্মু কাশ্মীৰৰ। উত্তৰ পূব ভাৰতত সেনাৰ গতিবিধিৰ তথ্য সংগ্ৰহ কৰিবলৈ দম্পতীয়ে কেইবাবাৰো ভ্ৰমণ কৰিছে তিনিচুকীয়া। মাহৰ পাছত মাহ বাহৰ পাতি আছে হোটেল চেফায়াৰত। 16 আগষ্টৰ পৰা ভুৱা নথি পত্ৰৰে হোটেল চেফায়াৰত থকা সন্দেহজনক আই এছ আই দম্পতীক সেনা আৰক্ষীৰ জালত পৰাৰ ঘটনাই তিনিচুকীয়াত সৃষ্টি কৰিছে চাঞ্চল্যৰ। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।